বসন্ত আহিলে কুলিয়ে বিনালে ঐ বিৰিখেও হলালে বহাগৰ বালাগি ধনশিৰি পাৰৰ নাচনি ঐ ততে নাই এতিয়া গাত আহুবৰ বৰহম ধৰি জুপিয়ে চুপহি মেলিলে ঐ বহাগৰ নপানী পাই আমি সমনীয়াই বিহু নাম জুৰি বহাগাহে তেতিয়া বাহে নদী নিজৰা দিয়ে কি বতৰা কান্দে কুলি কেতেকী নাচে মাকো দুৰ্পতি অসমীয়াৰ বুকুলৈ আকৌ আহিল বিহুতি আকৌ আহিল বিহুতি পথাৰৰ কোমল বন আমাৰ কোমল যৌৱন আমাৰ কোমল যৌৱন জালৈ তালৈকে মন যৌৱন কোমলীয়া দিবকে নোৱাৰি আমাৰ কোমলীয়া মন অতি কৈছেনে হৰদ ৰহিমলা মুগাৰে মুহুৰা ৰদৈ ৰহিমলা ঐ তাতো কৈছেনে হৰমাকো সেই ৰদৈ ৰহিমলা খোপাতি ৰং চং ফুলৰ মালা ধন চেং ধনৰ মালা ফুল চেং ফুলৰ মালা ৰঙিলি ঐ পমিলি ঐ বিহু মাৰিবলৈ ওলা তাতো কৈছেনে হৰদ ৰহিমলা ৰঙালী বিহুতি ৰদৈ ৰহিমলা ঐ নাচি কেনেকৈ থাকো সেই ৰদৈ ৰহিমলা খোপাতি ৰং চং ফুলৰ মালা ধন চেং ধনৰ মালা
জিঞ্জিৰা মইনা হেৰা আগলি ঐ বাহৰে জিঞ্জিৰা মইনা হেৰা লাহৰি ঐ গগনা জিঞ্জিৰা মইনা হেৰা মহিনু তাঁতৰ পাতত মহিনু তাঁতৰ পাতত পাওঁ এহে জিঞ্জিৰা মইনা হেৰা আহে কি নাহে ঐ জিঞ্জিৰা মইনা হেৰা মোৰেনো ধন চেনাই ঐ জিঞ্জিৰা মইনা হেৰা চিৰি পাতি মংগলখন চাওঁ এহে চিৰি পাতি মংগলখন চাওঁ এহে চতৰে শেষতে টিটি টকাৰ মাতে লগাই মাত কিয় বহা কাহে টিটি টকাৰ মাতে লগাই মাত কিয় বাৰু কুলি কান্দে এহে টিটি টকাৰ মাতে লগাই মাত নাযাওঁ সখী ঘৰলৈ নাখাওঁ সখী চিৰা দৈ বিহু নাচি থাকিবৰ মন এহে বিহু নাচি থাকিবৰ মন বোলো হয় আজৈ লগৰী খৰি মুঠা হয়নে ঘৰৰ জিলৰি মই তাৰ ৰহিমলা ৰৈ ধেমালি কৰৈ তাৰ ৰহিমলা ৰৈ ধেমালি কৰ দেহি চততে চকৰি হালি জালি দেহি বহাগত পাবৰি হালি জালি দেহি জেঠতে আমলা ধানে দুহাল জালি পাচন চিৰি হলি পাচন ফুলে পাহি নিয়ৰতে তিয়াই যাওঁ ভৰি এহে আমাৰ লগৰী নৈ ৰহিমলা গাতে নাই তৰুণী ৰৈ ৰহিমলা বাহি বন্ধা কৰি থৈ ৰহিমলা বিহু লৈ ওলালা উজান ভাতি উঠিছে গাত এহে গাঁৱৰ ঘৰে ঘৰে ঢেকিনো ধপনি তাতৰে হালতে মাকুলো খিটনি আমাৰে লগৰী গাতেনো নাই তৰণি মনৰে মাজতে উদুলি ঐ মুধুলি কুলিকে টেকিৰি বিননি দেহাত নাই তৰণি চকুত নাই টোপনি বিহু লাগিছে নাচ লাগিছে গান বিহু মাৰি থাকি বৰ বিহু মাৰি থাকোতে পলাই তই নাযাবি ঐ বাপেৰে ভৰিব ধন হিলে ভালি চাৰি প্ৰেমৰে ৰঙিলি হিলে ভালি চাৰি প্ৰেমৰে পভিলি হিলে বালি চাই নাচ ৰঙিলি নাচ পমিলি হাতে মেলি কঁকাল ভাঙি নাচ এহে টিক মইনা জাতৰে মইনা টিক মইনা জাতৰে মইনা যোৱা মইনা ঘৰলৈ বাহিবলৈ কৰা গৈ পিতাই আছে পধূলিত ককাই আছে পিৰালিত বহি এহে ভনীৰে নুকা হাতত খহি জেতুকা নলবি ৰেণুকা চুলি মেলি নলবি তেল এহে তিনিআলি মূৰলৈ
আমি জেতুকা জেং বিহু দলটি অকণমান মঞ্চত বিচাৰিছোঁ। অকণমান আগলৈ আহিব। আমি 41 সংখ্যক বোকাজান কেন্দ্ৰীয় বহাগী উৎসৱৰ উদযাপন সমিতি আৰু আমাৰ বিচাৰকৰ তৰফৰ পৰা আপোনাক হ'বলৈ ৰঙালী বিহুৰ হিয়াভৰা ওলগ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকে নাওজনৰ পৰা আহি আজিৰ এই গাভৰু বিহু প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আমাক হ'ব কৃতাৰ্থ কৰিছে। এতিয়া যিহেতু প্ৰতিযোগিতা আপোনালোকে পৰিৱেশন কৰি গুচি যাব, পুৰস্কাৰ এটা পালে ভাল লাগিব, নেপালেনো কি হ'ল জানিবলৈ মনটো থাকি যাব, হয়নে নহয় বাৰু? গতিকে আমি আপোনালোকৰ পৰিৱেশন চাই মোৰ যিখিনি ভাল লাগিছে বা মই যিকেইটা কথা আৰু ভালকৈ বিচাৰিছোঁ এই কথাকেইটা আপোনালোকক কৈ দিব বিচাৰিছোঁ দেই। প্ৰথমে আপোনালোকে যোজনাৰে উপস্থাপন কৰিছে, খুব ভাল হৈছে। বিহুৰ সাধাৰণতে যোজনা ভাষীৰে উপস্থাপন কৰিব লাগে, আমি সেইখিনি ভাল পাইছোঁ। সাজপাৰৰ কথাটো ভালেই হৈছে। আপোনালোকে এখনি গামোচা লৈ আহিছে নহয় বিহুৰ আৰম্ভণিৰ কাৰণে, সেই গামোচাখন যদি থলুৱা শিপিনীয়ে বোৱা গামোচা আনিলেহেঁতেন আমি বৰ ভাল পালোঁহেঁতেন দেই। আমি যিহেতু অসমীয়া কৃষ্টিৰ চৰ্চা কৰিছোঁ হয়নে বাৰু? গতিকে থলুৱা শিপিনী গামোচাখন ব্যৱহাৰ কৰিব। খুব ভাল হৈছে। যদি আমি অকণমান ক'ত নম্বৰ কমাব পাৰি এইটো চিন্তা কৰি থাকোঁ, গতিকে আমাক সেই সুযোগটো নিদিব দেই, এইটো কথা কৈছোঁ। তাৰ পাছতে আপোনালোকে গাইছে অতিকৈ চেনেহৰ মুগাৰে মহুৰা, তাতোকৈ চেনেহৰ মাকো, তাতোকৈ চেনেহৰ ৰঙালী বিহুটি, নেনাচি কেনেকৈ থাকোঁ, হয়নে? আচলতে আমাৰ পৰম্পৰাগত শৈলীৰে এইটো নেপাতি কেনেকৈ থাকোঁ বুলি আছিলে দেই। নেপাতি কেনেকৈ থাকোঁ আমাৰ অতীজৰ পৰা যিফাকি বিহুনাম চলি আহিছে, তাতোতকৈ চেনেহৰ ৰঙালী বিহুটি, নেপাতি কেনেকৈ থাকোঁ। এতিয়া নাচিবৰ কাৰণে আহে কাৰণে কোনোবাই নেনাচি বুলিও কয়, মই ভুল বুলি কোৱা নাই, কিন্তু পৰম্পৰাগতভাৱে নেপাতি কেনেকৈ থাকোঁতো আমাৰ চলন্তি মানে চলি থকা এটা পৰম্পৰাগত, এইটো চাব। আৰু ভাল লাগিছে আপোনালোকে বাদ্যকেন্দ্ৰিক বিহুনাম গাইছে। গাভৰুসকলৰ মূল বাদ্য দুবিধ, টকা আৰু গগনা। আপোনালোকে টকাক লৈ বিহুনাম গাইছে, গগনাক লৈ গাইছে, এইটো খুব মানে নিয়ম মাফিক আপোনালোকে কৰিছে, আমি ভাল পাইছোঁ। আৰু এফাকি আপোনালোকে বিহুনাম গাইছে। মই আচলতে নাচৰ কথা ক'বলৈ নাযাওঁ, আমাৰ এগৰাকী বিহু সম্ৰাজ্ঞী পাহাৰী বৰুৱা কাকতি আছে, সকলোৱে চিনিয়ে পায়। তেওঁৰ সন্মুখত নাচৰ কথা ক'বলৈ যাতে মোৰ ধৃষ্টতা হ'ব, গতিকে মই যিহেতু নামৰ ক্ষেত্ৰত অকণমান চৰ্চা কৰিছোঁ, নামখিনিৰ কথা মই বিশেষকৈ ক'ব বিচাৰিছোঁ। আমাৰ বিহুনামবিলাক চাৰি শাৰীকৈ থাকে। আপোনালোকে গাইছে চ'ততে চকৰি বহাগত বাবৰি বুলি গাইছে। কোনোবাই আচলতে বাবৰি বুলি হয়তো কয়, অচিত যে বহাগত বগৰী আছিল। চ'ততে চকৰি বহাগত বগৰী জেঠতে আমনা ধান, গৰু বিহুৰ দিনা বস্ত্ৰ দান কৰিবা তেহে পাবা বৈকুণ্ঠত স্থান। আমাৰ পৰম্পৰাগত হুঁচৰি ডেকা বিহুসকলে গৃহস্থঘৰত গাইছিল। এতিয়া আপোনালোকে গালে চ'ততে চকৰি হায়ো হালি জাপি কিবা এটা গাইছে হয়নে? কি বুলি গাইছিলে বাৰু? হে দেহি চ'ততে চকৰি হায়ো হালি জাপি, হে দেহি বহাগত বগৰী হায়ো হালি জাপি, ঐ দেহি জেঠতে ঐ আমনা ধানে নুহালি জাপি ঐ সাসনো চিৰি হলি ঐ বাসনো ফুলে পাহি ঐ নিয়ৰতে তিয়াই যাওঁ ভৰি। ইয়াৰ পিছত কিন্তু আপোনালোকে পিছৰখিনি নাগালে হয়নে নহয় বাৰু? তাৰ নামফাকি সম্পূৰ্ণকৈ নাগালে, চাৰি শাৰী নামফাকিহে সম্পূৰ্ণ হ'ব। যেনেকৈ অতি কৈছে নহয় মুগৰাই মোহৰা, তাতো কৈছে নহয় মাকো আধা হ'ল। পিছৰখিনি আপোনালোকে গাইছে, তাতো কৈছে নহয় ৰঙালী বিহুটোৱে নেপাতি কেনেকৈ থাকোঁ। ঠিক সেইদৰে যদি আপুনি চায় এই নামফাকিও কিন্তু তেনেকৈ আধৰুৱা হৈ থাকিল, হয়নে নহয় বাৰু কথাটো? সেইটো কথা কৈছোঁ। আৰু এফাকি বিহুনাম গাইছে আলিটি কাটিলোঁ চেপাতি পাতিলোঁ, মাগুৰ মাছে হালি পালোঁ, নিজেও নেখালোঁ আনকো নিদিলোঁ। আপোনালোকে ধনলৈ বুলি গাই দিলে। আচলতে আছিল ডেকা বিহু এজনে গায়। আলি কাটি চেপাটো ডেকাসকলেহে সাধাৰণতে পাতে হয়নে নহয়? আজিকালি আচলতে ৰোৱনীসকলেও পথাৰলৈ ৰুবলৈ যাওঁতে কৰে আৰু এই কামটো। আপোনালোকে সেইকাৰণে তোমালৈতো কাটি ধনলৈ বুলি কৈ নামফাকি গাভৰুসকলেও গাই দিলে। এইটো খুব প্ৰত্যুৎপন্নমতি হৈছে, খুব ভাল হৈছে এইটো দেই, আমি ভাল পাইছোঁ।
আৰু এফাকি বিহুনাম আপোনালোকে গাইছে মই বিহুনামবিলাক খুব স্পষ্টকৈ শুনিবলৈ চেষ্টা কৰোঁ আগলি বাঁহৰে লাহৰি গগনা বহি তাঁতৰ পাতত বাওঁ আহে কি নাহে মৰমৰ চেনাই ধন চিৰি পাতি মঙলখন চাওঁ এই ফাঁকি আচলতে ডেকা গাভৰুৰ বিহুত ডেকাক জুৰি গাভৰুসকলে গায় আপোনালোকে যিহেতু গাভৰুসকলৰ মাজতে বিহুখন মাৰিছে গাভৰুসকলৰ প্ৰকৃতি গছ লতিকা গাভৰুৰ জীৱনৰ অভিজ্ঞতা সেইসমূহক লৈ সেই বিহুনাম ফাঁকি সাধাৰণতে নহয় ডেকাজনক লৈহে গায় হয়নে নহয় এই ডেকাটো নাই ইয়াত আছে নেকি নাই নহয় যিহেতু গাভৰু বিহু যিহেতু প্ৰতিযোগিতা এনেই পৰিৱেশনত কথা নাই প্ৰতিযোগিতাত আচলতে সেই নামবিলাক ভাগ ভাগ কৰি লোৱা হৈছে যে হুঁচৰিত এইখিনি গাব মুকলি বিহুত এইখিনি গাব গাভৰু বিহু বা জেং বিহুত এইখিনি গাব সেই ধৰণেহে মূল্যাংকন প্ৰক্ৰিয়াটো হয় বাকী এইখিনি কথা কৈছোঁ আৰু মূল নামতে কণ্ঠ খুব সুন্দৰ খুব ভালকৈ গাইছে অকণমান যদি ৰচকি পচকি হৈ নামতি আৰু অকণমান নাচিলেহেঁতেন দলটোৰ সোণত সুগা চৰিলহেঁতেন এইখিনি কথা মই ক'লোঁ মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল ধন্যবাদ নাওজানৰ জেতুকা জেং বিহু দললৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি চেমনীয়া বিহু প্ৰদৰ্শনৰ দল বোকাজানৰ এনাজৰী চেমনীয়া বিহু দলক মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ সাজু হৈ থাকিব জেং বিহু প্ৰতিযোগিতাৰ আন এটি প্ৰতিযোগী দল গোলাঘাটৰ ৰাংঢালী জেং বিহু এই মঞ্চত বোকাজানৰ এনাজৰী চেমনীয়া বিহু দল 1 2 Ayo oh Heya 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 oh Zoya Horibla Zoya Ramabula Gihastar Pukalatet Plaza Hor Goru bihu godhuli husarikai Grihastoi saki dhup dhuna jalai Kalirai godhuli husari jurim goi Horai khani thobi khojai murai oi Horai khani thobi khojai oh hey Joy joy usari oh lo lo to lo lo e hoy hoy usari oh lo lo to lo lo adi bihu bihu kailoi bihu ekoka deuta akhir bihu le ja abang obe mili uso ika oh abang obe mi uso ika oh hey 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 yeah hey hori dini sariye bulaza hori e bhal bhal bal giyastar bhal e pube baral posime garal e uttore saru dakine garu e raijor bukalathe bulaza hori oh hey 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 yeah hey Krishnai murate bokul fule pahi aniyar pai mukoli holoi govindai ram oh Krishna murate bokul fule pahi aniyar
পৰা শুনাই ঐ সৰগৰ তৰা চাই থাক নীলগৰ পৰা খুচৰিয়ে গালৌ চৰাই তামোল থুচি পাণ গুচি সোণৰ শৰাই ঐ তামোল থুকি পাণ গুচি সোণৰ শৰাই ও ৰাম জয় হৰি স্বৰ্গ দেউলালে ঐ বাটচৰাৰ মুখলৈ ঐ ধুলিয়াই পাতিলে দোলা ঐ ধুলিয়াই পাতিলে দোলা ঐ কাণত জিলিকিলে নৰা জাঙে পায় ঐ গাতে গুমেচেঙৰ চোলা প্ৰকৃতিৰ বুকুলৈ
লগালে ঐ মাত ঐ আজি বিহু তলি ঢোল পেঁপা বাজিছে ঐ নাচো নাচো লাগিছে গাত আগলি বাহৰে ভনিয়া লাহৰি গগনা ভনিয়া লাহৰি গগনা ভনিয়া গগনা ঐ কিহেৰে গগনা ঐ কিহেৰে বাৰ দুফালে দুচতি ভনিয়া মাজতে এচতি ভনিয়া মাজতে উকাহৰে টিপতে উকাহৰে টিপতে হেয়া হেয়া হে হে হে
লাগিলে মৰিঙৰ পেপাতি হেয়া হেয়া বিহু বিহু লাগিছে নাচো নাচো লাগিছে গাত বিহু বিহু লাগিছে নাচো নাচো লাগিছে গাত এনাজৰী চেমনীয়া বিহু দললৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ গোলাঘাটৰ ৰাংঢালী জেং বিহু দল সাজু হৈ থাকিব সমন্বয় বিহু হুঁচৰি দল বোকাজান গুটি ফুলৰ গামোচা হাতে কাটি আনিছো ও তাকে দি বুজি মেতো এই নৈ কাণৰ আলিছে বা লাগিহা আলিছে গছে বনে হলালে পাত হে হে আমাৰ লগৰি হালি জালি না আসিছে হালি জালি না আসিছে বিহু বিহু লাগিছে বিহু বিহু লাগিছে গাত ও দেহি পাতে ধৰণী সজালে ও প্ৰকৃতি গাভৰুই হ'ল আমাৰে লগৰী সাজি কাচি আহি বতা বৰষুণে মেঘৰে গিগিৰণি গছৰে ডালতে কুহি পাতে শুৱনি পাতৰে আৰতে কুলি চৰাই বিননি এচতি অনাই পেলালে এচতি অনাই পেলালে কুলি সেই গাঁৱৰ ঘৰে ঘৰে ঢেকিনো তাতৰে হালতে মাকুৰনো খিতনি হে আমাৰে লগৰী হলানে নয়া জৰি লগৰ বয়ে বস্তু ললানে নাই সামৰি এ বিহু লৈ যাবলৈ এ বিহু লৈ যাবলৈ বুলি হে অ মোৰে লগৰী হে আজি বিহু বিহু হে কালি নো বিহু বিহু হে
কালিনো বিহু বিহু কেতিয়াই ফুলিব কেতিয়াই ফুলিব নাহৰ এইবৰ ঘৰৰ পিৰালি তাতে বৈ আছিল ও ঘনাই মাৰিছে লৈ মাকো এহঁতৰ তলতে টকাৰ মাধুনী লৈ ও ঘৰত মই কেনে কৈ থাকো বাঢ়ি গ'ল জাতি বাঁহৰ গাজেদি জাতি বাঁহৰ গাজেদি কাউৰী হৈ পৰিলে ভাগে সেই বাঁহৰে হৈ কাটি সাজি দিয়া পিতাইতি বিহুনো মাৰিবলৈ লাগে আমাৰে ঐ নাচনী টকাৰে মাতে শুনি ৰবকে ঐ নোৱাৰি নাচন তই কঁকালটি ভাগে নিচি পৌচি মেক নাচি এচিটা কথা নকলি কবা সূতা মুকলি ঠাই পাতি নাখালি ভাত এপুৰীয়া সেন্দুৰে জোৰ ফুটে মাৰিলি মুগাৰী হামেৰালি গাত সৰু ফুলৈ সৰু সৰু বেঙেনাৰ পাত ডাঙৰ ফুলৈ ডাঙৰ বেঙেনাৰ পাত মনে মাজি গাঁৱৰে এইজনী গাভৰু ততে নাইকিয়া গাতে এখন সৰু কণ বাতে যোৱা মানুহজন আমালৈ নকৰিবা মন সেই চতনৰ ৰাচি গালি লাং লাং ঘূৰাই লৈ ফুৰাই চেলি লাং লাং বাউলি বতাহে পায়েহে লিলাং লাং তামোলৰ হাঁচতি থৈ লাং লাং নেকেচি জাকৈ বাং ৰঙিলীয়া হৈ পমিলীয়া হৈ জাকৈ এৰি বিহুলৈ যাং সেই বতাহতে হালে জালে কৰৈ বিৰিণা বসন্তৰে বালাগি নাচনি মনুতলা আজিনো বিহুৰ তলি ও ভনীৰে নৌকা জাতি বাঁহৰ গগনা বজাই দিয়া ৰে নৌকা গগনাৰে অমিয়া ওলাবই অমিয়া মাত আমাৰে নগৰী ৰৈ হিমলা মুখতে হাঁহিটি লৈ হিমলা যে টকাই বোলাই লৈ হাত গগনাৰ মিঠা মাত ৰৈ হিমলা শুনি দেখা পৰে হাত ৰৈ হিমলা জান ফাটি উঠিছে গাত কুলিয়ে কান্দে নিজানো চৌতাৰো বহাগত অসমীয়াই অসমত বিহু মাৰে বহাগত অসমীয়া কলা কৃষি জীয়াই ৰাখে সমাজৰ মাজত বাইধাপৰ কাষতে যে তুকি তিতা ফুল ফুলিলে যে তুকি তিতা ফুল ফুলিলে যে তুকি ডাউকেও লগালে মাত আমি সমনীয়া যে তুকি নাচোজো উমে পাতি যে তুকি নাচোজো উমে পাতি যে তুকি বিহু লাগিছে গা হিদে বানে গৰকা হালি জাপি হিদে দৌৰে শালি ধান হালি জাপি হিদে চেলে কাৱৈ ছবিয়া হলে নোহালি খেতি তাকে কাটি আনগৈ হচলৈ এমুঠি বুলি মাছৰ লেতেৰা খালৰ চেঙেলি গোহালি লেতেৰা গায় ছোৱালী লেতেৰা
জৈল গৰি বিজুলি চকুৱা হয়নে মনৰ মান পাবলৈ নাইলে তেৰি কথাৰ কিয় চহকি হলে তেৰি মনৰ কিয় চহকি নহ হে শুনিবানে লগৰী জয়াদে ঐ কাহিনী জেৰেঙা পথাৰতে ননী ঐ বিননী কুট কৰা ঐ গছতে জয়ানো ঐ বান্ধিলে লৌৰাৰো তাৰ ভয়তে গদা পানী পলালে নগানো পাহাৰলৈ বুলি দেশৰে ঐ কাৰণে নানা হাঁচি ভুগিলে তথাপিও জয়ায়ে স্বামী কথা নকলে লাইলে চাইকো এৰিলে কত যন্ত্ৰণা ভুগিলে বুৰঞ্জী ভাতে ভাতে যুগমীয়া হৈ থাকিলে আজি এই নৈতে পানী বাঢ়িলে মাছৰো জাল উঠিলে লগৰী উজাই হৈ আহিলে বিহু হেৰালো গৰি চততে ঐ চকৰি বহাগতে ধেমালি কৰোঁ এই বিহুতি আদৰৰ বিহুতি সাদৰ বিহুতি অসমৰ মান সখী বিহুতি অসমৰ মান এনেকুৱা বিহুতি এৰিব লাগিলে নাথাকে অসমৰ মান সখী নাথাকে অসমৰ মান এই উঠাতে ঐ চকৰি ঘূৰেনো সমনীয়া এই উঠাতে ঐ চকৰি ঘূৰে এই আমাৰে ঐ নাচনী নাচিবলৈ ধৰিলে পখিলা ঐ উৰা দি তাকৰি ঐ ঘোঁৰা দি ঘূৰে এই কাঠ পক্ষী ঘোঁৰাটো উঠি ফুলকো ওৰে চাবুকে মাৰিলে চাত এই স্বৰ্গে লেখি পাতালে জোৰে ছমাহৰে ভাত হাই আহিলে বহাগী যাবলৈ ওলালি কিহেৰে ঐ বিদায় দিওঁ তোকে ঐ বহাগী যাগৈ বেলি আকৌ ঘূৰি আহিবি তই ঐ বহাগী অহা বেলি লগে পাম ৰাংঢালী বিহুত জেং বিহুত হ'ল ন আগলৈ আহিব অলপমান ভাগৰ লাগিছে নেকি কোনোবা এগৰাকী মাইক্ৰফোনৰ ওচৰলৈ আহক কোনোবা এগৰাকী দলটিৰ নামটো কোনে ৰাখিছিলে আমাৰ টিমৰে হয় আগতে আছিলে তাৰপিছত তেতিয়া হেতু নামৰ পৰাই চলি আহি আছে খুব সুন্দৰ নাম যেনে আপোনালোকৰ নাচ আপোনালোকৰ নাম সকলো একদম ৰাংঢালী কাভৰ আৰু খুব সুন্দৰ হৈছে ইয়াত এটা কথা ক'লে ভুল হ'ব যে এগৰাকী আমি যেতিয়া এটা দলীয় বিহু বা হুঁচৰি তেতিয়া চাওঁ তেতিয়া এগৰাকী বা দুগৰাকী নাচনী বহুত ষ্ট্ৰং থাকে গাব পাৰে নাচিব পাৰে কিন্তু ইয়াত থকা প্ৰত্যেকগৰাকী আপোনালোকৰ বিহুতি বুলিয়ে কওঁ মই প্ৰত্যেকগৰাকী নাচনীয়ে প্ৰত্যেকগৰাকী গাভৰুৱে খুব সুন্দৰ আপোনালোকে প্ৰদৰ্শন কৰিছে জোচটো কম নাই মানে কাৰো আৰু আমাৰ টকা যিগৰাকীয়ে বজাইছিলে টকা বজোৱাগৰাকীয়ে কঁকাল ভাঙি ইমান সুন্দৰকৈ টকা ভাঙিছে এইফালৰ পৰা 4 নম্বৰ গৰাকী ৰাইট সাইডৰ পৰা খুব সুন্দৰ হৈছে দেই আৰু নামতি খুব সুন্দৰ নামতি কিগৰাকীৰ আসলতে নামতে বিহুখন উঠে আৰু আপোনালোকৰ আমাৰ বিহুত আসলতে বিলম্বিত মধ্য আৰু দ্ৰুত আমি লাহে লাহে বিহুখন ক্ৰমান্বয়ে লাষ্টলৈ বিহুখন উৰে নহয় জানো এতিয়া
আপোনালোকৰ বিহুখন মই ভাল পাৰ্টকেইটাই কৈছোঁ আৰু এটা বস্তু খালি মোৰ ক'ব লগা আছে আপোনালোকে এই ভংগীমাটো দিয়কচোন সকলোৱে নাই এইফালৰ পৰা 2 নম্বৰ গৰাকীয়ে যিটো দি আছিলে সেইটোৱে সকলোৱে দি আছিলে সেইটো সময়ত এতিয়া মই কেনেকৈ দিয়া তোমালোকে কেনেকৈ দিয়া এইটো নিদিবা আমি এই পানী গাঠিটো ভাঙিব লাগে আচলতে প্ৰত্যেকটো বস্তু আমি শুদ্ধ ৰূপত কৰি আছোঁ নাচখিনিও অলপমান যদি আমি শুদ্ধ ৰূপত আৰু যদি ক'ৰবাত ভুল থাকে কৈ দিলে ভাল হ'ব বুলি মই ভাবোঁ এই ভংগীমাটো সকলোৱে একেলগে দিয়কচোন পানী গাঠিটো ভাঙিব দেই পানী গাঠিটো ভাঙিব এইটো আঙুলিকেইটা নকৰিব ধুনীয়াকৈ দেই সুন্দৰ হৈছে এটা বস্তু কওঁ আপোনালোকে হায়ৈ হালি জাপি এবাৰ গাব নেকি যিগৰাকীয়ে লিড লৈছিলে বিহুনাম ষাৰ আৰু লগত যিগৰাকীয়ে গাইছিলে তেওঁ আহক হিৰে হিৰে বানে ঐ গৰকা হে হায়ৈ হালি জাপি এতিয়া সকলোৱে গাওক হিৰে হিৰে বানে ঐ গৰকা হে হায়ৈ হালি জাপি এতিয়া মই কি ক'লোঁ জানে আপোনালোকে যেতিয়া হায়ৈ হালি জাপি কৈছিলে দুগৰাকী নামতীয়ে গাইছিলে বাকীসকলে আপুনি কোনেও হায়ৈ হালি জাপি কোৱা নাই কিন্তু যেতিয়া আপোনালোকে নাচিব প্ৰত্যেকেই খুব ধুনীয়াকৈ যেনেকৈ আপোনালোকে কিৰিলি পাৰিছে ঠিক যেনেকৈ আজৈ আজৈ ইমান ধুনীয়াকৈ কৈছে ঠিক তেনেকৈ আপোনালোকৰ যেতিয়া এ দেহি চুতে গৈ এ হায়ৈ হালি জাপি এ দে ফুলেৰে ঐ ভেবেলি তাৰমানে আকৌ লতাৰ পৰা গোটেইখিনি ধৰক একেলগে ধৰিলে মই বেলেগে ফাঁকি গাইছোঁ বস্তুটো মই এইটোৱে বুজাব বিচাৰিছোঁ যে দলীয় যিহেতু একক নহয় বিহুৰ নামষাৰ আপোনালোকে দুগৰাকীয়ে গাবই লাগিব তেওঁলোকে নাচিছে কিন্তু য'ত য'ত আমি গাব পাৰোঁ তাতে আপোনালোকেও লিপচিংবিলাক দিব গাব তেতিয়া আৰু ভাল লাগিব ঠিক আছে ধন্যবাদ জনাইছোঁ মোৰ ফালৰ পৰা ৰাংঢালী বিহু দলৰ প্ৰত্যেকগৰাকী গাভৰুলৈ ধন্যবাদ বাইদেউ আমি অকণমান এটা কথা জানিব বিচাৰিম বিশেষ ক'বলগীয়া নাই গোটেইখিনি কথা আমাৰ সহযোগী বিচাৰক পাহাৰী বৰুৱাই কৈছে আপোনালোকে উপস্থাপনত এফাকি নাম গাইছে কি দি পুজিমে তোকৈ বহাগী কি দি পুজিমে তোক বহাগী মানে কাক বুজাইছে বাৰু মই এই কথাটো অকণমান মোৰ মনত খুৰুণ থাকি গ'ল বিহুত দেৱী পূজা আছে আই সৰস্বতী দেৱী পাৰ্বতী তোমালৈ মানি যাওঁ কি তোমালৈ মানি যাওঁ শুকুলা পাৰৈ মাহে পৰমানে দি এই বহাগীক কাক বুজালে বাৰু বহাগীক পূজা কৰিম বুলি আপোনালোকে কৈছে অকণমান মূল নামতীয়ে কৈ দিলে ভাল পাম এনে আমি বহাগক আদৰোঁ নহয় জানো বহাগীক আমি আদৰোঁ আপোনালোকে পূজা কৰিম বুলি কৈছে গতিকে এই কথাটো অকণমান বুজি নাপালোঁ বহাগৰ বিহুটি আমি পূজা কৰোঁ জানো আমি বহাগক আদৰোঁহে গুটি ফুলৰ গামোচাই বহাগীক আমি আদৰিব পাৰোঁ আপোনালোকে পূজা কৰিম বুলি কৈছে কথাটো মন কৰিছেনে বাৰু বিহুত পূজাৰ কথা আছে দেৱ দেৱী পূজাৰ কথা বিহু নামত আছে কিন্তু বহাগীটো দেৱ দেৱী নহয় হয়নে নহয় গতিকে বহাগক আমি আদৰোঁ বুজি পাইছে এই কথাটো অকণমান আলোচনা কৰি ল'ব দেই দলটোৱে বাকী বৰ সুন্দৰ আমাৰ সহযোগী বিচাৰকে কোৱাৰ দৰে আমি গোটেই বিহু দলটো খুব বিহুখন পকিছে গাভৰু বিহু যি সঁচা অৰ্থত কোৱা হয় এইখিনি আমি পাইছোঁ কিন্তু বহাগক বা বহাগীক পূজা কিন্তু কৰে বুলি আমি ক'বলৈ অকণমান টান পাম দেই এই কথাটো ঠিক কৰি ল'ব বাকী ভাল হৈছে ধন্যবাদ ছাৰ ৰাংঢালী জেং বিহু দল গোলাঘাটলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ সমন্বয় বিহু হুঁচৰি দল বোকাজান সাজু হৈ থাকিব নাহৰ জেং বিহু দল কমাৰবন্ধা সমন্বয় বিহু হুঁচৰি দল বোকাজান সাজু হৈ থাকিব নাহৰ জেং বিহু দল কমাৰবন্ধা এইখিনিতে এটি বিশেষ ঘোষণা আমাৰ মূল প্ৰৱেশ পথৰ ওচৰত AS01FY 3114 আৰু
AS05P9865 গাড়ী দুখন ৰাস্তাৰ ওপৰতে ৰখাৰ বাবে যথেষ্ট যান-জঁটৰ সৃষ্টি হৈছে গতিকে তেওঁলোকে যাতে নিৰ্দিষ্ট স্থানত গাড়ীসমূহ পাৰ্কিং কৰে লগতে বহুতো বাইকো ৰাস্তাৰ ওপৰত ৰখোৱা আছে যাতে কোনো অসুবিধা নোহোৱাকৈ তেওঁলোকে সেই বাইকসমূহ পথৰ কাষত লৈ যায় ধন্যবাদ সমন্বয় বিহু হুঁচৰি দলক আমি অনুষ্ঠান পৰিৱেশন কৰিবলৈ অনুৰোধ জনালোঁ Hello. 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 সমন্বয় বিহু হুঁচৰি দলক তেওঁলোকৰ অনুষ্ঠান পৰিৱেশন কৰিবলৈ অনুৰোধ জনালোঁ Hello. ধুলে বুলে ধিনা পিঠা পনা দিয় খাওঁ আপোনাৰ চোতালত কঁকাল ঘূৰাওঁ বছৰেকৰ বিহুৰ দিনা হুঁচৰি গাওঁ জয় ৰাম বোলা জয় হৰি বোলা হে ৰঙৰে হে ৰঙালী হে আহিলে বিহুতি হে ৰঙৰে হে ৰঙালী আহিলে বিহুতি হে ৰঙে ৰখে ভৰিলে মন কান্ধতে হে ঢোলেটি হে মুখতে পেপাটি হে কান্ধতে হে ঢোলেটি হে মুখতে পেপাটি ঐ বিহু মাৰি থাকিবৰ মন ভাল ভালৰে ৰাইজৰে ভাল পূবে ভঁৰাল পশ্চিমে গঁৰাল উত্তৰে চৰু দক্ষিণে গুৰু ৰাইজৰ কুশলাৰ্থে বোলা জয় হৈছে জয় জয় জয়তে দেউতাৰ ঘৰতে প্ৰথমে হুঁচৰি গায় গোবিন্দাই ৰাম জয়তে দেউতাৰ ঘৰতে
কঙালী কৰিছোঁ হে আমাক নধৰিবা দাই ঐ গোবিন্দাই ৰাম জয় জয় জয়তে দেউতাৰ ঘৰতে প্ৰথমে হুঁচৰি গাগৈ গোবিন্দাই ৰাম কাতি বিহু কঙালী মাঘৰ বিহু ভোগালী বহাগতে ধেমালি কৰোঁ গোবিন্দাই ৰাম বহাগতে ধেমালি বহাগতে ধেমালি কৰোঁ গোবিন্দাই ৰাম ও ৰাম দয় হৈ গেছে লাবৰে বুৱা কটাৰী মই পহুছে লাবৰে মিহি ঐ পহুছে লাবৰে মিহি গাঁৱৰ বুঢ়া মেঠা দায়ে নধৰিবা হে গাই যাওঁ বতৰৰ গীত কিনো বিধি লিখিলে কোঁৱৰৰ কপালত নগাৰ যা স্বৰ্গদেউ নপৰিবা সংকটত চাও ডাঙৰ বয়সতে পলাই আছিল গদাধৰ কোনেনো বচালে হেনুৱা সংকটত হেনুৱা সংকটত পায় মেঘে বহৰণীয়া ছটাই মোৰো লিচাম ছটাই মোৰো লিচাম কানি কিনে চৰি নাচে কি ঐ ৰাম বজাই দে ঢোলৰে চেও দেউতা ঈশ্বৰ হাজৰ চেপা আছেনে দেউতা ঈশ্বৰ ভাগৰ যুগ লাগিছে আকৌ দেউতা ঈশ্বৰ চেৰেং বেৰেং লাগিছে চেৰেং বেৰেং লাগিছে গাত চেৰেং বেৰেং লাগিছে চেৰেং বেৰেং লাগিছে গাত ভনিও হে আজলি হৰিলি
ঐ পূজে যাকে বাতি ঐ কোমলকৈ ঘাঁহ নিয়ৈ পাত এ হায় আমার নাচনী ঐ হাজি কাছি আহিছে ঐ বিহু বিহু লাগিছে গাত উভনি ঐ ঢোল পাতিও দিলে ঐ বগাকৈ বগলী নীলাকৈ আকাশত হে হায় আকাশখন শুৱনি কৰি জাক পাতি আহিলে আমাৰ নাচনী মুক্তা সাজে পিন্ধি এ হায় বিহুতলি শুৱনি কৰি নাচা নাচনী পখিলা হৈ উৰাদি নাচা নাচনী হাতেনো মেলি মেলি আকৌ নাচনী কঁকালো ভাঙি ভাঙি হাতেনো মেলি মেলি নাচ কুহি পাতে সৰু ভনী কুলি চৰে বিননি বিহু বিহু লাগেনে নাচো নাচো লাগেনে গাত ঐ জোনবিধি ঢোল বিধি সৰু ভনী কাণতে কেৰুমণি ও বিহুৰ তলি শুৱনি ঐ পৰি বিহু তলি আদৰ ৰঙালী বিহুতি হাদৰ
বিহু বিহু লাগেনে নাচো নাচো লাগেনে গাত পানী ঐ বাহিলে না হটগৰ ফুলিলে ঐ কুলি চৰাই মাতিলে বসন্ত কাল আহিলে আজিনো বিহু তলি দেৱনীতি নাচা সোণালী জালি নোযোৱা ঐ থাকিলে ভনীতি নেলাগে ঐ আমনি নাচা ভনীতি ঐ হাতে হেনো মেলি মেলি কঁকালো ভাঙি ভাঙি নাচ ঐ হাতে হেনো মেলি মেলি কঁকালো ভাঙি ভাঙি নাচ লাকমাৰি আনক ঢাপল তামোকিয় মইতা দি আনক গৈ পাৰ হৈ বিলনি শৰাইখন ঐ সজাই উৰাই আনকে আম ৰাইজক সেৱকি দিয়ক সেৱা
লগৰ লগৰীয়ে গগনানী চাই ঐ উলিয়াই নবজোৱা কিয় আগনি বহৰে ঐ বহনা লাহৰি গগনা ঐ বহনা লাহৰি গগনা ঐ বহনা গগনা ঐ কিহেৰে গগনা ঐ কিহেৰে বাও হে হে দুফালে দুচদি ঐ বহনা মাজতে এচদি ঐ বহনা মাজতে এচদি ঐ বহনা আঙলি ঐ বুলায়ে আঙলি ঐ বুলায়ে বাও হে হে কৰে জানা সনি গিৰিম ঘৰত নাচছো নহয় কৰে জানা সনি বৰচিলা হৈ উৰে সুনো কৰে জানা সনি তগুৰি ঘোৰা দি পখিলা উৰা দি হাতে মেলি মেলি ককাল ভাঙি ভাঙি না আবেলি ঐ বৰতে তাতৰি ঐ পাততে তাতৰি ঐ পাততে শুনিলো ঐ তকাৰে মাত তকাৰে মাতে শুনি ৰ'ব আমি নোৱাৰো ঐ ৰ'ব আমি নোৱাৰো ঐ বিহু বিহু লাগিছে গাই আহো বৰে তলে যাওঁ বৰে তলে বৰৰে ধপলা পাই বৰৰে ধপলা পাই বোলো হয় বৰৰে তলতে জোকাই মোক নলবি ওলাব কেতেৰা মাতে তানো কছাৰী চাৰি গাঁৱৰ ডাকতাৰী মোৰ গাঁৱৰ তামোলে পালে তাৰো ধিমলা ৰৈ ৰৈ ধেমালি গৰুৱাই তাৰো ধিমলা ৰৈ ৰৈ ধেমালি কৰো আগে আছিল লিলি চেপেনি সকলে বুলিছিল বাই সকলে বুলিছিল বাই বোলো হয় এতিয়া হলে গেৰিলি পেটেলে সমনি আইনি দিয়ে ঠাইৰ লগৰীয়া হয় কি খাই তুলে দুখেৰ লগৰীয়া হয় কি খাই তুলে তোক ঐ চৰৰে পইতা মৰে কৈছা তাকে খাই তুলে দুখেৰ লগৰীয়া হয় তাকে খাই তুলে তোকে হেৰলা চেপাচি ৰিহাললা কেচপাচি আকৌ তোমাৰ বিহুলৈ মনে হেৰলা চেপাচি তোমাৰে অইনা চল দেখি দেৱতাই লভিব হাই হেই হেই উতৰে অকা ভাই অ পোৱালি কাছয় ঠকিলে নগ ভাই অ পোৱালি কাছয় মাজে ব্ৰহ্মপুত্ৰ বয়ে পোৱালি কাছয় হনুমলি গৰে ঐ জাজি নৈ নিমলা পানী হেই হেই পূবতে হদিয়া অ পোৱালি কাছয় পশ্চিমে ধুবুৰী অ পোৱালি কাছয় মাজতে অখনি আহে পোৱালি কাছয় হনুমলি গৰে ঐ জাজি নৈ নিমলা পানী কাতি বিহু কঙালী মাঘ বিহু ভোগালী বহাগতে ধেমালি কৰো বহাগতে ধেমালি কৰো বোলো হয় ঐ সতে গৈ সতীয়া বহাগ আহিল ভতিয়াই ৰঙতে ঐ ৰঙিলি হলো লগৰে ৰৈ ৰৈ ধেমালি আকৌ লগৰে ৰৈ ৰৈ ধেমালি কৰো হেই হেই আকৌ লগৰে ৰৈ ৰৈ ধেমালি আকৌ লগৰে ৰৈ ৰৈ ধেমালি কৰো হেই হেই এবেলি বিহুলৈ চেৰেকি চেৰেং মন আইৰ পঠিয়াই চেৰেকি চেৰেং মন এবেলি বিহুলৈ চেৰেকি চেৰেং মন আইৰ পঠিয়াই চেৰেকি চেৰেং মন ঐ আবেলি বিহুতে যামে চেৰেকি চেৰেং মন আমাৰ ৰঙে মন বিহু মাৰি থাকিবৰ মন বিহু মাৰি থাকিবৰ মন আজয় বিহু মাৰি থাকোতে পলাই তই নাযাবি ঐ বাপেৰে ভৰিব ধন টিক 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 মইনা গা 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 তহৰে মইনা টিক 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 মইনা গা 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 তহৰে মইনা মইনা ঘৰলৈ কাহিনো মন কৰে গ'ল পিতাই আছে পদূলি ককাই আছে পিৰালি জয় হেই হেই পিতাই আছে পদূলি ককাই আছে পিৰালি
আমি নাহৰ গাভৰু বিহু দলটিক অকণমান বিচাৰিছোঁ। নমস্কাৰ ছাৰ। নমস্কাৰ। আমি উদযাপন সমিতি আৰু বিচাৰকৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ আপোনালোকলৈও থাকিল। আপোনালোকে খুব সুন্দৰভাৱে গাভৰু বিহু পৰিৱেশন কৰিছে। আচলতে জেং বিহু বুলি যদিও কৈছে, আচলতে মূলতঃ ই হৈছে গাভৰু বিহু বা টকা বিহু। হয়। এতিয়া জেং বিহু বুলিও কোৱা হয়। যি কি নহওক, আপোনালোকৰ দলীয় ঐক্য ভাল হৈছে আৰু মোৰ ভাল লাগিছে মাটি টকা, হাত টকা আৰু মাটি টকা এই দুয়োটা বাদ্যৰ যে তফাত আছে খুব সুন্দৰকৈ পৰিৱেশন কৰি আপোনালোকে বুজাই দিছে। এইখিনি ভাল লাগিছে। কেইটামান বিহুৰ নাম আপোনালোকে গাইছে। আই ভগৱতী তুমি সৰ্বমতী তুমি বনৰে আই, বনৰে বিহু পাই ধেমালি কৰিলোঁ আমাক নধৰিব দায়, হয়নে? এই ভগৱতী বুলি কওঁতে কাক বুজাইছে বাৰু? আই কলিমতী, বিহুৰে দেৱী আই কলিমতী। ঠিক আছে বাৰু, এইটো শুদ্ধকৈ কৈছে। ঠিক সেইদৰে গাইছে ব্ৰহ্মপুত্ৰৰ পাৰৰে বৰহম থুৰি এজপি আমি বিহু মৰা ঠাই। আচলতে এইটো আপোনালোকেও জানে চাগে, এইটো আমি খৰি লৰা ঠাই। আপোনালোকে বিহু মাৰিবলৈ অহাৰ কাৰণে সেই শব্দটো খৰি শব্দটো আঁতৰাই বিহু মৰা লগাই দিছে, হয়নে? কিন্তু এইটো মই অনুৰোধ জনাইছোঁ, এই বিহু নামফাকি অতীজতে ৰচনা কৰা 1961 চনত লীলা গগৈদেৱৰ বিহুগীত বনঘোষা গ্ৰন্থখনিত সন্নিৱিষ্ট কৰা আছে। সেই বিহু নামফাকি আমি দুটা শব্দ আঁতৰাই নিজাকে শব্দ সংযোজন কৰিব নালাগে দেই। যেনেকৈ আছিল তেনেকৈ থাকিবলৈ দিব লাগে। আপোনালোকে খৰি লৰা ঠাই বুলি গালেও ভুল নহয়। সেইকাৰণে লক্ষ্মীনাথ বেজবৰাই কৈছিল যে আমাৰ বিহুটি যেনেকৈ আছে তেনেকৈ থাকিবলৈ দিয়ক, মামৰে ধৰিলে ঘঁহি পিহি ল'লেই ঠিক হৈ যাব। গতিকে সেইকাৰণে আমি কৈছোঁ বিহুৰ নামসমূহ যেনেদৰে আছিল আপোনালোকে তেনেদৰে পৰিৱেশন কৰিব। নিজাকৈ অতীজৰ পৰা চলি থকা বিহু নামত শব্দ সংযোজন নকৰিব দেই। আৰু আকৌ আপোনালোকক কৈছোঁ নাহৰ পাত মেলিলে থিয় গাইছে আপোনালোকে। জঙাল গাইছে গগনা কেন্দ্ৰিক এফাকি বিহু নাম। নাহৰ পাত মেলিলে থিয়, নাহৰ পাত খিলা থিয় হয়নে? হয়। আপুনি গাইছে নাহৰ পাতে মেলিলে থিয় হ'বনে নাহৰ পাত মেলিলে থিয় বাৰু? নাহৰ পাতে মেলিলে থিয়। অঁ, নাহৰ পাত এখিলি থিয়, নাহৰ পাত এখিলি থিয়। গতিকে সেই শব্দবিলাক আচলতে ইমান ধুনীয়া দল এটা, এই সৰু সৰু কথাবিলাক অকণমান ঠিক কৰি ল'লে ভাল হ'ব। আকৌ এটা প্ৰথমতে আমি নাহৰ পাত এখিলি থিয়ই গাওঁ হ'লে বিভিন্ন বিচাৰকৰ বিভিন্ন মতামত আমি আমাক শুধৰাই দিয়াৰ বাবে আমি মেলিলে থিয় বুলি গাবলৈ আৰম্ভ কৰিছিলোঁ। গতিকে আমি যদি সেইটোত অকণমান কনফিউজন আছে, কোনোবাই মেলিলে বুলি কয়, কোনোবাই এখিলি বুলি কয়, আমি সেইটো নেগাই আমি গাব পাৰোঁ নলৰে গজালি থিয়। এইটো কোনেও আপত্তি নকৰে, নলৰ গজালি থিয় সকলোৱে জানো। গতিকে এইটো ঠিক কৰি ল'লে ভাল হ'ব। আৰু এটা কথা হৈছে কি, গাভৰু বিহু ইয়াত ডেকা নাই। গাভৰুসকলে নিজৰ মাজতে আমি বিহু মাৰিছোঁ, গছ লতিকা চৰাই চিৰিকটি কথা কৈ বিহু নাম গাইছোঁ, গাভৰু জীৱনৰ অভিজ্ঞতাৰ কথা কৈছোঁ, হয়নে? তে আপোনালোকে গাইছে ডাঙৰ খোপা শুবলৈ নালাগে গাৰু। এই কিছুমান শব্দ আগতে ৰাতি বিহুত পৰিৱেশন কৰা হৈছিলে, সেইবিলাক বিহু নাম ৰাইজৰ মাজত নহয়, বুজি পাইছেনে? কিছুমান বিহু নামত আৰবোৰ থাকে। গতিকে এই নামফাকে অকণমান আপোনালোকে সলনি কৰি ল'ব দেই। আকৌ গালে আপোনালোকে আহোঁ বৰতলে যাওঁ বৰতলে বৰৰে ঢপলা পাত, বৰৰে তলতে জোকাই মোক নলবি ওলাব কেতেৰা মাত। গাইছেনে? এইষাৰ কাক লৈ গালে বাৰু? এতিয়া আচলতে বৰ বিহুটিত আমাৰ এগৰাকী একদম বৰ বিহুটি বহিয়ে আছে, আমাৰ পাহাৰী বৰুৱাৰ কাকতে বহিয়ে আছে। আমি যদি ফকৰৰ নাম গাই পাহাৰী বৰুৱাক জোকাওঁ তেতিয়াহে হ'ব। এই আহোঁ বৰতলে যাওঁ বৰতলে বৰৰে ঢেপেলা পাত বা ঢপলা পাত, এই বৰৰে তলতে জোকাই মোক নলবি ওলাবই কেতেৰা মাতে ৰহিমলা ৰৈ ৰৈ ধেমালি কৰা, ৰহিমলা ৰৈ ৰৈ ধেমালি বিহু পাই ধেমালি কৰা। এই নামবিলাক ডেকা গাভৰু বিহুত ডেকাই গাভৰুক জোৰে, গাভৰু ডেকাক জুৰি ফকৰা কৰি গায়, ব্যংগাত্মক নাম। এই ধৰণৰ বিহু নামসমূহ অকণমান ঠিক কৰি ল'ব, বুজি পাইছেনে? বাকী পৰিৱেশন সুন্দৰ হৈছে, মোক ক'বলগীয়া নাই। এই নামকেইটা ঠিক কৰি ল'লে আৰু ৰূপত ৰহণ সনাৰ দৰে হ'ব। শুভেচ্ছা থাকিল, ধন্যবাদ। ধন্যবাদ সমূহ বিহুপ্ৰেমী ৰাইজ, উদ্যোক্তাসকল আৰু সন্মানীয় বিচাৰকসকললৈ ৰঙালী বিহুৰ শুভেচ্ছা যাচিলোঁ। কমাৰবন্ধাৰ নাহৰ জং বিহু দলক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইবাৰ
জেং বিহুৰ প্ৰতিযোগিতাৰ মঞ্চলৈ আমি আমন্ত্ৰণ জনাইছোঁ কপৌ ফুল বোৱাৰী জেং বিহু দল ৰহা ইয়াহঁতৰ তলতে শুনিলোঁ টকাৰ মাত শুনিলোঁ টকাৰ মাত বল সখীতালৈকে যাওঁ আইজুই হাততে টকাটি মুখতে হাঁহিটি মুখতে হাঁহিটি বল সখী বিহুলৈ যাওঁ কপৌ ফুলে দলৰ আমি নাচনী আমি নাচনী আহিছোঁ ঐ ৰহাৰে পৰা আইজো ভুল হ'লে খমিব দায়ো ধৰিব দায়ো ধৰিব নতুনে ঐ দলৰে আমি ই বসন্ত আহিলে ঐ কুলি উবিনালে ঐ গছে বনে হলালে চুচৰি বিহুৰে বাতৰি পায়ে ঐ সমনীয়া কেৰতে শুৱনি ঐ মুগাৰিহা মেখেলা
নাচনী এ বিহুটি অসমৰ মানে জয়া অ লীলা আমি বোৱাৰী নাচনী এ বিহুলৈ আহিছো বিহুৰে পাই জাননী ঐ মূৰত গামোচা মাৰিছো বোৱাৰী সন্মান ৰাখিছো ঐ মুগা ৰিহা পিন্ধিছো জাতীয় সাজপাৰ কৰিছো এই বিহু আমি নাচিছো কৃষ্টি ৰক্ষা কৰিছো কৃষ্টি ৰক্ষা কৰিছো হে হে হেয়া হে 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 এই নোৱা বিহুটি জয়া অ লীলা আমি বোৱাৰী নাচনী এই এৰিব লাগিলে অ জয়া অ লীলা আমি বোৱাৰী নাচনী হে নাথাকে অসমৰ মানে জয়া অ লীলা আমি বোৱাৰী নাচনী ঐ বিহুলৈ আহিছো বিহুৰে পাই জাননী ঐ মূৰত গামোচা মাৰিছো বোৱাৰী সন্মান ৰাখিছো মুগা ৰিহা পিন্ধিছো জাতীয় সাজপাৰ কৰিছো ঐ বিহু আমি নাচিছো কৃষ্টি ৰক্ষা কৰিছো কৃষ্টি ৰক্ষা কৰিছো হে হে হেয়া হে হে আগফালৰ চোতালত দুপৰীয়া নিজানত ফুল গামোচা বৈছিলো বহিনো তাঁতৰ পাতত সেই গামোচা দিবলৈ নিলিখিলে কপালত অ সৰু চৰাই কুলি মাতে পগলা কৰে সৰু চৰাই কেতেকীয়ে বলিয়া কৰে সৰু চৰাই টকাৰ মাতে বিয়াকুল টকাৰ মাতে বিয়াকুল কৰে আজয় টকা সৰু সৰু মাতে ঐল লগৰী মাতে ঐল লগৰী টকা সৰু সৰু মাত আজয় টকাৰ মাতে শুনি ৰ'ব মই নোৱাৰো ৰ'ব মই নোৱাৰো এৰি যাওঁ পেটৰে ও দেহি ঐ নাহৰ পাত এখি লিঅ থিয় এই লগৰ সমনীয়াই গগনা আনি ডাঙৰজন বৰজনাই সেই গগনা সাজি দিলে বিহুতে ঐ বজাবা এ জুৱা ঐ ভনীতি হে বিহুতে বজাবা জুৱা আইজ মৰম গগনায়াৰণী হে মৰম গগনা পুৰণি হে মৰম গগনা কিহেৰে বাওঁ হে মৰম
হাঁচতি হে মৰম মাজতে এচতি হে মৰম উশাহৰ টিপতে বাওঁ দেহি ঐ হাঁচতি ৰঙে ৰে এই হাঁচতি আনিছো লুকুৱাই ৰাখি ঐ গাভৰু হ'ব ৰে মন হাঁচতি লৈ লাং থৈ লাং লীলাং লাং হে ঠেকেচি যাকৈ বাওঁ হে পদুমণি পুখুৰীত পানী খা হে ৰঙিলি ঐনো বাই পমিলি ঐনো বাই হে যাকৈ নুথৈ বিহু লৈ যাওঁ হে কাণত জিলিকিলে হাঁচতি লৈ থৈ লাং লীলাং লাং হে কাণৰ কেৰুমণি হাঁচতি লৈ থৈ লাং লীলাং লাং হে ঠেকেচি যাকৈ বাং এই পদুমণি পুখুৰীত পানী খাং হে ৰঙিলি ঐনো বাই পমিলি ঐনো বাই হে যাকৈ নুথৈ বিহু লৈ যাম দেহি চৰাই তুলিলে ওহাই হালি জাপি দেহি চৰাই পোৱালি ওহাই হালি জাপি দেহি গছৰ নুডাল শুৱনি কৰিলো হালি জাপি নাচোনো কঁকাল ভাঙি নাচোনো কঁকাল ভাঙি নিয়ৰতে তিয়াই যাওঁ ভৰি দেহি আমাকো তুলিলে ওহাই হালি জাপি দেহি আমাৰ বোপায়ে ওহাই হালি জাপি দেহি লোকৰনো ঘৰ শুৱনি কৰিলো হালি জাপি নাচোনো কঁকাল ভাঙি নিয়ৰতে তিয়াই যাওঁ ভৰি হে বেনু মন আঠিয়া কলৰে বেনু মন পাতে নাগাটিবা বেনু মন চিটিকি পৰিব এঠা হে বেনু মন লোককে দেখুৱাই বেনু মন কেতেৰাই মাতিবা বেনু মন ভিতৰি নেৰিবা বেঠা হে পাহাৰৰ জুৰিটি ঐ বয় কুলু ঐ ভৈয়ামলৈ কৰি গতি নামো নহয় নাটনি ঐ সময় হে
বতৰুৱে দেখিব লাগিলে ঘৰতে দিবগৈ কৈ অ সখী ঘৰতে দিবগৈ কৈ মানি ওলাহতে নাচিবা মিলনৰে গীত আমি কণমানি ওলাহতে নাচিবা মিলনৰে খেল খেলো আমি নাচো আমি খেলো আমি নাচো আমি খেলো আমি সৰু আমি নাচো আমি কণমানি ওলাহতে নাচিবা মিলনৰে খেল খেলো মিলনৰে খেল খেলো আমি নাচো আমি খেলো আমি নাচো আমি খেলো আমি সৰু ৰং বিৰঙৰ পখিলা বন্ধু আমাৰ পহিলা ৰং বিৰঙৰ পখিলা বন্ধু আমাৰ পহিলা উৰু উৰু যে পুৰণি আছিলা আমি নাচো আমি খেলো আমি নাচো আমি খেলো আমি সৰু ৰং বিৰঙৰ পখিলা বন্ধু আমাৰ পহিলা ৰং বিৰঙৰ পখিলা বন্ধু আমাৰ পহিলা উৰু উৰু যে পুৰণি আছিলা আমি নাচো আমি খেলো আমি নাচো আমি খেলো আমি সৰু আমি কণমানি ওলাহতে নাচিবা মিলনৰে খেল খেলো মিলনৰে খেল খেলো আমি নাচো আমি খেলো আমি নাচো আমি খেলো আমি সৰু আমি কণমানি ওলাহতে নাচিবা মিলনৰে